A thing of beauty. A thing of beauty is a joy forever. কি এটি সুন্দৰ লাইন জন কিটছে লিখা এ থিং অফ বিউটি কবিতাটো আহকচোন এবাৰ চাওঁ A thing of beauty is a joy forever. Its loveliness increases. It will never pass into nothingness. কৈছে কবিয়ে যে ধুনীয়া বস্তু এটা থিং অফ বিউটি মিন্স ধুনীয়া বস্তু এটা সদায় আনন্দৰ উৎস Its loveliness increases. ইয়াৰ যিটো ভাল লগা সেই ভাল লগাটো বাঢ়িহে যায় It will never pass into nothingness. ই কেতিয়াও নাইকিয়া হৈ নাযায় ই কেতিয়াও নোহোৱা হৈ নাযায় ইয়াৰ গুৰুত্ব কেতিয়াও কমি নাযায় But we'll keep a bower quiet for us and a sleep full of sweet dreams and health and quiet breathing. কিন্তু ইয়াৰ যিটো ধুনীয়া লগা যিটো ভাল লগা সেইটো কমি নাযায় তাৰ ঠাইত কি আহে We'll keep a bower quiet for us. Beautiful thing এটাই যেন আমাৰ কাৰণে এটা শান্ত quiet means শান্ত বাৱাৰ কুঞ্জবন মানে ছাঁ থকা ওখ গছৰ তলত ছাঁ থকা ঠাই যি খুব ভাল লাগে আমাৰ কাৰণে যেন তেনেকুৱা এটা ঠাণ্ডা শান্ত ঠাই আমালৈ লৈ আনে and a sleep full of sweet dreams আৰু ধুনীয়া সপোনৰে পৰিপূৰ্ণ যেন নিদ্ৰা আমাক দিয়ে and health আৰু যেন সুস্বাস্থ্য আমাক দিয়ে and quiet breathing শান্তভাৱে উশাহ নিশাহ লোৱা আমি জীয়াই থকাৰ যিটো সুখ সেই সুখটোক দিয়ে অৰ্থাৎ বিউটিফুল থিংবিলাকে আমাক যি ধৰণৰ সুখ দিয়ে সেই সুখক কম্পেয়াৰ কৰা হৈছে যে ধুনীয়া ছাঁ থকা বাৱৰে আমাক যি সুখ দিব পাৰে ধুনীয়া সপোনৰে পৰিপূৰ্ণ টোপনিয়ে যি সুখ দিব পাৰে সুস্বাস্থ্যই আমাক যি সুখ দিব পাৰে আৰু শান্তভাৱে জীৱন কটোৱাৰ যিটো কথা সি যিটো আমাক সুখ দিব পাৰে বিউটিফুল থিঙে যেন একেধৰণৰ সুখে আমাক দিব পাৰে Therefore, on every morrow, are we reading a flowery band to bind us to the earth? এইভাবেই to therefore, on every morrow means tomorrow, প্ৰতিদিনে পিছদিনাখনৰ কাৰণে পিছদিনাখন Are we reading? আমি ৰিড কৰি আছো মালা গুঠি আছো A flowery band to bind us to the earth. এইভাবেই to প্ৰতিদিনাখনেই আমি নিজকে পৃথিৱীৰ লগত বাইন কৰিবলৈ বান্ধিবৰ কাৰণে যেন ফুলৰ বেন এডাল ফুলৰ গাৰ্লেণ্ড মালা এডাল আমি গুঠি আছো Spite of despondence. Spite of মানে ইয়াত in spite of মানে despondence থকা সত্ত্বেও জীৱনত বহুত despondence আছে despondence means হতাশা আছে নিৰাশা আছে of the inhuman dearth of noble natures. The noble natures আমাৰ সৎ বা মহৎ যি স্বভাৱ চৰিত্ৰ তাৰ অভাৱ থকা সত্ত্বেও ডাৰ্থ মিন্স অভাৱ আৰু ইয়াক কবিয়ে ইনহিউমেন বুলি কৈছে মানে মানুহ হিচাপে আমাৰ নবল নেচাৰ থকা উচিত কিন্তু বহু ক্ষেত্ৰত নাথাকে আৰু সেই অভাৱ থকা সত্ত্বেও of the gloomy days দুখৰ গুমা দিনবিলাক থকা সত্ত্বেও জীৱনত of all the unhealthy and overdarkened ways আৰু সকলোবিলাক অস্বাস্থ্যকৰ অন্ধকাৰ পথ থকাৰ সত্ত্বেও made for our searching যিবিলাক কক যেন আমি চাৰ্চ কৰিবৰ কাৰণে বনোৱা হৈছে means জীৱনত ইমান দুখ দুৰ্দশা হতাশা নিৰাশা এইবিলাক থকা সত্ত্বেও yes in spite of all হয় এই গোটেইবিলাক থকা সত্ত্বেও some shape of beauty moves away the pall from our dark spirits কিছুমান ধুনীয়া বস্তুৱে আমাৰ অন্ধকাৰ মনৰ পৰা যেন সেই ক'লা ডাৱৰবিলাক আঁতৰাই লৈ যায় such the sun the moon এটি কবিয়ে ইয়াত কোনবিলাকক বিউটিফুল থিং বুলি কৈছে ভাবিছে তেওঁ সেইবিলাকৰ কথা কৈছে such the sun the moon trees old and young যে সূৰ্যটো জোনবাইটো ডাঙৰ সৰু গছবিলাক sprouting a shady boon for simple sheep যি গছবিলাকে একদম সহজ সৰল এই ভেড়াবিলাকৰ কাৰণে ছাৰ যেন এটা ব্লেছিং এটা আশীৰ্বাদ আনি দিছে and such are daffodils একেধৰণে সেই daffodil ফুলবিলাকো বিউটিফুল থিং with a green world they live in যি সুন্দৰ সেউজীয়া পৃথিৱীত সেই daffodils ফুলবিলাক থাকে সেই সুন্দৰ পৃথিৱীখনৰ সৈতে daffodil ফুলবিলাক and clear rills পৰিষ্কাৰ ৰিলছবিলাক ৰিলছ মানে সৰু নিজৰাক ষ্ট্ৰীমক কোৱা হৈছে ৰিলছ বুলি সেই পৰিষ্কাৰ পানী থকা সেই ৰিলছবিলাক that for themselves a cooling covered make যিবিলাক নিজৰাই যেন নিজৰ কাৰণে এটা ঠাণ্ডা কাভাৰিং নিজৰ কাৰণে বনাইছে against the hot season গৰম সিজনৰ পৰা বাচি থাকিবৰ কাৰণে the mid forest break জংঘলৰ মাজত যি ব্ৰেক যি জোপোহা গছ থাকে সৰু জোপোহা যিবিলাক থাকে rich with a sprinkling of fair musk rose blooms যিবিলাক সমৃদ্ধ হৈছে বগা অকমান ফুলৰ ফুল ফুলি থকাৰ ফলত
and such too is the grandeur of the dooms. আকৌ একেধৰণে আমি যি dooms means grandeur of the dooms we have imagined for the mighty dead, যে আমাৰ পৃথিৱীৰ শক্তিশালী মানুহ বা মহৎ মানুহ ডাঙৰ মহান মানুহৰ মৃত্যুৰ পিছত খ্ৰীষ্টিয়ানিটিত যে ভবা হয় যে মৃত্যুৰ পিছত তেওঁলোকৰ এটা জাজমেণ্ট দিয়া আহে, ডুমছ দিয়া আহে, সেই ডুমছ ডেটো যি ধৰণৰ গ্ৰেণ্ডিউৰেৰে পৰিপূৰ্ণ হ'ব, যে জাকজমকতাৰে পৰিপূৰ্ণ হ'ব, উই হেভ ইমাজিন, যাক আমি কল্পনা কৰি লৈছোঁ, সেই কল্পনাও বিউটিফুল থিং। All lovely tales that we have heard or read, আমি যে ধুনীয়া কাহিনী শুনিছোঁ, যে ধুনীয়া কাহিনী আমি পঢ়িছোঁ, এইবিলাকো বিউটিফুল থিং। An endless fountain of immortal drink, এইবিলাক যেন শেষ নোহোৱা, মানে আমাক অমৰ কৰিব পৰা ড্ৰিংকৰ, কেতিয়াও শেষ নোহোৱা এবিধ পানীয়ৰ যেন এণ্ডলেছ ফাউণ্টেইন, সদায় তাৰ ফোৱাৰা ওলাই আছে, পাৱাৰিং অন টু আছ ফ্ৰম দ্য হেভেনছ ব্ৰিংক, যে আমাৰ জীৱনলৈ যেন হেভেনৰ কাষৰ পৰা পঠিয়াই থকা হৈছে। এয়া হৈছে থিং অফ বিউটি কবিতাটো। ইয়াত আচলতে কবিয়ে তিনি ধৰণৰ বিউটিফুল থিঙৰ কথা কৈছে। এক ধৰণৰ সেই নেচাৰেল অবজেক্টছবিলাক, ছান, মুন, ট্ৰিজ, ডেফোডিলছ, ক্লিয়াৰডেলছ যিবিলাক কৈছে। আন ধৰণৰ আমি যিবিলাক ইমেজিন কৰোঁ, যে আমি যি গ্ৰেণ্ডিয়ৰৰ কথা, ডুমছ ডেৰ যি গ্ৰেণ্ডিয়ৰৰ কথা কল্পনা কৰিছোঁ, আমি যিবিলাক ষ্টৰী পঢ়িছোঁ শুনিছোঁ সেইবিলাক, আৰু কবিয়ে কম্পেয়াৰ কৰিছে এইবিলাকক স্বৰ্গৰ পৰা পঠিয়াই দিয়া এবিধ ইমৰ্টেল ড্ৰিংকৰ লগত। গতিকে এইটোৱে কবিতাটো। যদি ভাল লাগে লাইক কৰিবা, ছাবস্ক্ৰাইব কৰিবা আৰু কমেণ্ট কৰিবা। থেংক ইউ।